তোমাৰ বাবে মোৰ বুকুত যদিও বছৰৰ প্ৰত্যেকটো দিনেই সেউজীয়া, তথাপি পাৰিলে তুমি ভেলেণ্টাইনৰ দিনা এবাৰ আহিবাচোন, তোমাক লগ পাম। কাজলেৰে অঁকা তোমাৰ চকুজুৰিত চকুত হৈ মই ৰাঙলী ফাগুনৰ ৰং চাম। 14 ফেব্ৰুৱাৰী, ভেলেণ্টাইন ডে। সকলো প্ৰেমিক যুগলৰ বাবে এটা বিশেষ দিন, প্ৰেমৰ দিন। তোমাক ভাল পোৱাৰ বাবে জানো মোক কোনো এটা বিশেষ দিনৰ প্ৰয়োজন, সেয়েহে মোৰ বাবে কোনো বিশেষ দিন নাই, জানা নাই কোনো সময়, দিন, বাৰ, সপ্তাহ, মাহ অথবা বছৰৰ। তোমাৰ প্ৰতি থকা মোৰ প্ৰেম যুগৰ উদ্ধত, যুগান্তৰৰ। তোমাৰ ভালপোৱাই প্ৰতিদিনে ফুলি ৰয় মোৰ বুকুত এপাহ সতেজ ৰঙা গোলাপ হৈ। তোমাৰ প্ৰেমে প্ৰতিদিনে সোঁৱৰাই, প্ৰতিদিনে প্ৰেমত পৰোঁ তোমাৰ সেই বিশেষ চকুজুৰি আৰু তোমাৰ সেই মৰম লগা হাঁহিটি, যাক দেখি মোৰ প্ৰথম প্ৰেমৰ অনুভূতিয়ে পোখা মেলিছিল সংগোপনে বুকুৰ মাজত। তোমাৰ সেই চকুজুৰিৰ চাৱনি আৰু তোমাৰ সেই বেৰিয়া দাঁতৰ হাঁহিটি, উফ, মই যেন সেই সময়তে আজিও ৰৈ আছো, মই যেন আজিও শুনিছো সেই শব্দবোৰ। তুমি ওচৰ পালে মোৰ বুকুত একেলগে বাজি উঠা হংস, দবা, তাল, শোলৰ যি এক বৰ্ণিল কোলাহৰ, য'ত মই একো নুশুনা হৈ পৰোঁ, একো ক'ব নোৱাৰাকৈ ৰৈ থাকোঁ শিলেটাৰ দৰে। আৰু তুমি আঁতৰি যোৱাৰ পিছত মোৰ বুকুত উঠা সেই ধপধপনিবোৰ যেন কোনো তীব্ৰ বেগী উজনি, মই ৰেলগাড়ী এখন মুহূৰ্ততে মোৰ বুকুৰ মাজেৰে পাৰ হৈ গ'ল। প্ৰেম যেন আবেগৰ এজাক মিঠা বৰষুণ, যিজাক বৰষুণে আজিও মোক সংগোপনে তিয়াই। প্ৰেম যেন আকাশৰ নিৰ্মল জোনাক, যিয়ে দিগন্ত প্ৰসাৰে মোৰ বুকুত আজিও পোহৰাই। প্ৰেম যেন অনল যৌৱনৰ এক নিৰ্মল শীতলতা, আৰু প্ৰেম সৰু সৰু অভিমানৰ বুকুৰে খুন্দা খাই নিৰৱতী বৈ থকা এক অনাবিল সুখানুভূতি, যি দিন, বাৰ, সপ্তাহ, মাহ অথবা বছৰৰ পৰিধিভেদি মাথো বৈ থাকে যুগৰ পৰা যুগান্তৰলৈ, এনেকৈ জনমে জনমে।